নমস্কাৰ বন্ধুসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোক আন্তৰিক স্বাগতম জনাইছোঁ। তো আজি মই যাই আছোঁ মোৰ মা মহাহঁতৰ লগত আপোনাৰ নগাঁও মহা মৃত্যুঞ্জয় টেম্পল, মানে মই দুপৰীয়া যাই আছোঁ। একচুৱেলি সেয়া আপোনালোকৰ মৰ্ণিঙত দিনৰ ভাগত মহা মৃত্যুঞ্জয় টেম্পলটো সকলোৱে দেখায়, কিন্তু মই ভাবিছোঁ আজি মই অলপ বেলেগ টাইপ দেখাবলৈ, মানে ৰাতিকে আন্ধাৰত কেনেকুৱা লাগে, লাইটিঙত ৰাতি কি কি হয় সেইখিনি আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ। চ' বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ধুনীয়াকৈ আহি আহি 4:30 গধূলি 4:30 বাজিল, এতিয়া আমি আছোঁ নগাঁও। এতিয়া আমি চাহ খাম, মানে একচুৱেলি মহামৃত্যুঞ্জয় মন্দিৰ যাই আছোঁ, তো মানে ইভিনিংকৈ ওলাইছোঁ যাতে আমি গধূলিৰ আৰতিটো পাওঁ, নহ'লে এনেই অহাৰ নিচিনা হৈ যায়। তো গধূলিৰ আৰতিটো আপোনালোকৰ 6টামানৰ পৰা হয়, চ' সেই আৰতিটো চাবৰ কাৰণে আহিছোঁ, আৰতি কৰিব আহিছোঁ। তো এতিয়া 4:30 আমি আছোঁ এতিয়া নগাঁও পৰা এই গ'ল চকৰিটোত। এতিয়া আমি চাহ খাম আৰু পূৰা একদম কুৰ্তা পিন্ধি আহিছোঁ, একদম লৈ লওঁ কুৰ্তা। তো ধুনীয়াকৈ চাহটো খাই লওঁ, মাহী মহা মা গোটেইবোৰ আহিছোঁ একদম। লোকেল কণী নে কি একদম, এতিয়া চাহ খাওঁ, চাহটো খাই লওঁ আৰু চাহ তাহ খাই মাহঁতে বিস্কুট টিস্কুট লৈ পূৰা একদম আন্ধা হ'লে 5টা বাজিল, ইয়াতে 5টা নহয় 4:45 আন্ধাৰ হৈ গৈছে। এতিয়া যাওঁ আমি মন্দিৰত, পুৰা আন্ধাৰ। এতিয়া আমি নগাঁও মেইন হাইৱেৰ পৰা ৰাইডেন চাইডত সোমাই যাম। তো আপোনালোকৰ নগাঁও মেইন চকৰিটো আৰু দুটা চকৰি পায়, এটা হ'ল লামডিং যোৱা, সেইটো নহয়, তাৰ আগৰ চকৰিটোৰ পৰা আপোনাৰ 950 মিটাৰ, 1 কিলোমিটাৰো নহয়, আহি কেনে এনেকুৱা ৰাইট হেণ্ড চাইডত সোমাই যাব ডিভাইডাৰত, যোনটো ফাৰ্ষ্ট ডিভাইডাৰ পাব আৰু ফাৰ্ষ্ট ৰাইট চাইডত। গতিকে ধুনীয়া গেট এইখন, এতিয়া আন্ধাৰ হৈ আছে, গেটখনত কি লিখা আছে সেইটো গম নাপাব, কি বা লিখা আছে। কিবা এনেকুৱা দুটা হাতী আছে আৰু ডাঙৰ ডাঙৰ দেখা পাব, এইফালেদি চিধা যাই থাকিব আৰু আপোনালোকে। মাহঁত ক'ত বা গুচি গ'ল, মই মানে লগৰ এজন লগ পালোঁ, কথা পাতি থাকিলোঁ, মাহঁতক আগত যাব দিলোঁ, আগত আহি গ'ল। কোনোবা বোলে এইফালে আছে, ইয়াতে চাকি জ্বলাই আছে, যিহেতু ধূপ চাকিটো বাহিৰতে জ্বলাব লাগিব, তাৰপিছত ভিতৰলৈ সোমাম। তো ধুনীয়া, বহুত ডাঙৰ স্পেচ হয়, ঠিক আছে, চাওক একদম বহুত ডাঙৰ। এয়াই হ'ল ৰাতিৰ মহামৃত্যুঞ্জয় মন্দিৰ। এইটো আহি আছে, আহি আছে। অ' ইয়াতে এতিয়া ধূপ চাকিখিনি জ্বলাই দিওঁ ফটাফট। মা মোৰখিনি ক'ত আছে, ধুনীয়াকৈ ধূপ চাকি দিলোঁ। এতিয়া আমি মন্দিৰৰ ভিতৰত যাম, কিন্তু বহুত ধুনীয়া লাগি আছে লাইটিংটো, মন্দিৰৰ পূৰা একদম ধুনীয়া, একদম বহুত ডাঙৰ এৰিয়া হয়। এতিয়া ভিতৰলৈ সোমাই যাম আৰু। খুব মজাকৈ একদম ভিতৰত যাই আছোঁ, একদম ভিতৰত খুব মানুহ বিজি ফটো উঠাত। কি ডাঙৰ চাওক, কি ডাঙৰ, বহুত বেছি ওখ হয়, চিৰি দি উঠি যাই আছো ৰ'ব, মজাকে, বাপৰে কি ডাঙৰ হে শিৱলিংগটো। ফাইনেলি আহি পাই গ'লোঁ মন্দিৰৰ দুৱাৰ, শিৱবাবাৰ দুৱাৰ। ভিতৰত শিৱবাবা
ধুনকে পেইন্টিং কৰা আছে বহুত ডাঙৰ ডাঙৰ ভাল খুৰি দেখাই দি আছে বহুত আৰু পূৰা এচি ফিটিং কৰা আছে এটা পৰা ঠাণ্ডা দিন চ' এচি লগোৱা নাই ধুনীয়া চাইডৰ বেৰবোৰ সেইফালে ৰচী টনা আছে যাব নেদেখিব কাম কৰি আছে তিনিখন দুৱাৰ এইখন এখন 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 আৰু মোৰ পিছফালে এখন এখন ওপৰতো পেইণ্টিং আছে শিৱ পূৰা একদম ধুনীয়াকৈ চবফালে পেইণ্টিং কৰা আছে একদম ঠাণ্ডা লাগি গৈছে জেকেট টেকেট পিন্ধি অহা নাই কুৰ্তা পিন্ধি ডাইৰেক্ট আহিছোঁ চ' ওপৰত চাওক আৰু এইফালে পূজা হৈ আছে মেইন শিৱলিংগটো একদম ধুনীয়া এতিয়া সেৱাটো কৰি লওঁ সেৱাটো কৰি আপোনাক আৰু মই দেখাই আছোঁ বাহিৰৰ জেগাবোৰ ধুনীয়াকৈ দেখাই আছোঁ এইটো শিৱলিংগ শিৱলিংগ আৰু ওচৰবোৰ দেখাই দিছোঁ এইটো সেৱাটো কৰি ধুনীয়াকৈ বাহিৰৰ পৰা দেখাই দি আছোঁ মালামী অঁ ইয়াতে দিব সোধা নাই সোধাচোন অঁ দেও দেও এইখিনি দিব লাগিছিল নহয় এইখিনি হাতীটো কেতিয়া আপুনি সুধিছে এইটো ওপৰত গোটেই ওপৰখনতো পুৰা একদম বনোৱা আছে মন্দিৰৰ বাহিৰৰ পৰা ওলাই কিনে এইটো ভিউ লাইটবোৰ পৰি আছে বাৰু আমি সেইফালৰ পৰাও লাইটবোৰ দিয়া আছে ন মন্দিৰটো উঠিবলৈ চ' এয়া তো এতিয়া পুৰা ধুনীয়াকৈ দেখাই দিলোঁ অলপমান ওপৰৰ পৰা ধুনীয়া বাহিৰৰ পৰা ধুনীয়া ভাল লাগি আছে এইটো মন্দিৰ এয়া লাইট বহুত ডাঙৰ আমি ৰখি আছোঁ দুজা দুজা সাগৰ প্ৰসাদ খালোঁ আমি ৰখি আছোঁ আৰতিটোৰ কাৰণে আৰতি কৰিম তো আৰতি ষ্টাৰ্ট হ'বই আৰু এয়া মানুহবোৰ বহিছেই আৰতি ষ্টাৰ্ট হ'বই আৰতিটো কৰিম বাৰু সেইটো কাৰণে আমি ৰখি আছোঁ আৰতিটো কৰি কেনে ঘৰত গুচি যাম আকৌ ধুনীয়াকৈ তো পুরা ধুনিয়াকে আমি একদম আরতির কারণে বহি আছো মানে মালামাই মহা ও মহা একবার চাপ এইফালে এটা মহা মহা আমি একদম বহি আছো এফালে পুরী একদম মোর মার বেস্ট ফ্রেন্ড দেই একদম মার কলিজা হয় একদম বহি আছো আমি ধুনিয়াকে একদম মাটিত পুরা মাটিত বহি আছো একদম আগত ফুল দিলেই আমি মানে আরতিটো করি করে কিনে যাম আমি অলপ গৰম লাগিছে দৌৰা দৌৰি কৰি আছোঁ মই আণ্ডাৰ দিনত খামিছোঁ মানে এতিয়া মুচিব সেই নোৱাৰে ন ফুটটো বেয়া হৈ যাব চ' মোচা নাই বাৰু এতিয়া বহি আছোঁ আৰু এতিয়া আপুনি একদম ধুনীয়াকৈ আৰতি চাৰতি কৰিলোঁ এতিয়া বহুত ভাল লাগি আছে মনটো আৰতি চাৰতি কৰি ওলাই আহিছোঁ এতিয়া অলপ এনেই ফটো চটো উঠি দুখনমান ওলাই যাম আৰু চাউল নে কি এইবোৰ ভাল লাগি আছে আৰু ত' এতিয়া চাওঁ কি হয় ক'ত যাওঁ ক'ত যাওঁ মানে ঘৰতে যাম কিন্তু অলপ ৰখিম চাগে ইয়াতে চ' চাই লওঁ ধুনীয়াকৈ যাই আছোঁ খোজকাঢ়ি য়েল্ল' কুৰ্তা পিন্ধি গৈছিলোঁ চ' এয়া মা মাহী আণ্টি পূৰা আহি আছে একদম প্ৰসাদৰ থাল লৈ লৈ মহা আৰু মই আগতে আহি গৈছোঁ দৌৰি দৌৰি আণ্টিহঁতে মহা চবতে একদম আৰতিটো কৰি একদম মন পূৰা চাফা হৈ গৈছে
তো ধুনিয়া মন্দিরৰ পৰা ওলাই কেনে অলপমান আহিলোঁ 100 মিটাৰমান জুনবেলি ৰেষ্টুৰেণ্ট ইয়াতে সোমালোঁ চাহ খাবৰ কাৰণে তো একদম মন্দিৰৰ ওচৰতে আছে আপোনাক আহিব পাৰে ইয়াতে ভাত ৰুটি পৰঠা চাহ মিঠাই চাওমিন পোলাও ফ্ৰেচ ৰোল বাৰ্গাৰ গোটেইখিনি পায় মাংস ৰুটি প্লেট অঁ হ'ব বাৰু তো ধুনীয়া এইখন বাঁহেৰে বনোৱা আছে ইয়াতে সোমালোঁ এতিয়া ইয়াতে চাহটো খাওঁ আহিকেনে ওলাই যাওঁ এইখন মেনু এখন আছে আপোনালোকে ভিডিঅ'টো পোষ্ট কৰি চাই ল'ব প্ৰাইচবোৰ বেছি দাম নহয় বাৰু তো কি আৰু ভাল লাগিল বহুতখিনি মন্দিৰত ৰাতি ধুনীয়াকৈ আহি বহুত ভাল লাগিল পিছফালেও আছে নেকি আৰু কটেজ বনোৱা আছে নেকি অঁ ধুনীয়া আহক না মালাম হে কি ধুনীয়া এইবোৰ কটেজ নহয় এইটো কিটচেন হয় তো ধুনীয়া এখন বাঁহৰ দলং অ' চাংঘৰ টাইপ তলত পানী আছে ধুনীয়া লাগিলে ভাল লাগিছে ৰাতি আহিয়ে ভাল হৈছে পুৰা এইফালে পানী কিন্তু তলত পানী পুৰা এয়া পানী বোকা পানী তো ধুনীয়া কটেজ আছে পুৰা বাঁহৰটো তো এইবোৰ কটেজ ধুনীয়া কটেজ ইয়াতে সোমালোঁ আৰু ইয়াতে খাই লওঁ বুলি ভাবিছোঁ ধুনীয়া লম্বা আছে আপোনাৰ এটা দুটা তিনিটা চাৰিটা পাঁচটামান কটেজ আছে তো কি আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলত কিবা নতুন হয় দেন ছাবস্ক্ৰাইব কৰিবা ওচৰৰ বেল আইকনটো প্ৰেছ কৰি দিবা যাতে মই নতুন কিবা ভিডিঅ' দিলে তোমালোকৰ নটিফিকেশ্যন আহি যায় আজিলৈ ৰাখিছোঁ নেক্সট লগ পাম নতুন ঠাইত নতুন ভিডিঅ'ত বাই বাই